নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক মই হোৱাটছএপৰ কেইটামান চিক্ৰেট টিপছৰ বিষয়ে ক'ম, যোনকেইটা টিপছ হয়তো বহুতে জানিব পাৰে আৰু বহুতে নাজানিব পাৰে। সেই টিপছকেইটানো কি? আহক আজি ভিডিঅ'টোত মই আমি চাওঁ। তাৰ আগতে যদি আপোনালোকে মোৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে বেল আইকনটো ক্লিক কৰি লওক, যাতে মই আপলোড দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পায়। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথম টিপছটো ক'ম মই আপোনালোকক। আপোনালোকৰ অট'মেটিক ডাউনলোড হৈ যায় কিছুমান ফটো। এতিয়া মোৰ যদি লগৰ বন্ধু বান্ধৱে দিলে ফটো দিয়ে ভিডিঅ', এইবিলাক যদি অট'মেটিক আপলোড হৈ যায়, আৰু সেই আপলোড হোৱা ফটোবিলাক যদি আপোনালোকে গেলাৰীত শ্ব' কৰিব নিবিচাৰে, তেতিয়া আপোনালোকে সেইটো কি কৰিব লাগিব সেইটো মই ক'ম। আপোনালোকে যদি শ্ব' কৰিব নিবিচাৰে সেই ফটোখিনি, তেতিয়া আপোনালোকে এইপিনে দেখিছে আপোনালোকে থ্ৰী ডটত যাব লাগিব। এই থ্ৰী ডটত যোৱাৰ পিছত আপোনালোকে ছেটিঙত যাব লাগিব। ছেটিঙত গৈ আপোনালোকে চাটত যাব। চাটত যোৱাৰ পিছত শ্ব' মিডিয়া ইন গেলাৰী, এইটো যদি আপোনালোকে অন কৰি থয়, তেতিয়া আপোনালোকৰ যিবোৰ ফটো আছিলে ডাউনলোড হৈ যায়, ডাউনলোড হৈ যোৱা ফটোবিলাক আপোনালোকৰ গেলাৰীত শ্ব' কৰিব। আৰু যদি এইটো অফ কৰি থয়, তেতিয়া আপোনালোকৰ ডাউনলোড হোৱা ফটোবিলাক গেলাৰীত শ্ব' নকৰে। এইটো আছিলে আপোনালোকৰ প্ৰথম টিপছটো। এতিয়া আহিম আমি ছেকেণ্ড টিপছটোলৈ। ছেকেণ্ড টিপছটো হ'ল, আপোনালোকৰ যদি কোনোবাই এতিয়া লগৰে ফটো আৰু ভিডিঅ' দিলে, ফটো ভিডিঅ'বোৰ আপোনালোকৰ যদি অট'মেটিক ডাউনলোড নোহোৱা কৰিব বিচাৰে, সাধাৰণতে এইটো অট'মেটিক ডাউনলোড হোৱা হৈ থাকে, অট'মেটিক ডাউনলোড হোৱা যদি নোহোৱা বিচাৰে আপোনালোকে, আপোনালোকৰ পাৰ্মিশ্যন অনুসৰিহে ডাউনলোড হোৱা বিচাৰে, তেতিয়াহ'লে আপোনালোকে এইটো ছেটিঙো কৰি থ'ব পাৰে। এইটো ছেটিং কৰিবলৈ আপোনালোকে থ্ৰী ডটত যাব লাগিব। থ্ৰী ডটত যোৱাৰ পিছত আপোনালোকে ছেটিং যাব লাগিব। ছেটিঙত গৈ আপোনালোকৰ ডাটা এণ্ড ষ্ট্ৰেঞ্জ বুলি ইউজেছ বুলি এটা অপশ্যন ওলাব, সেই অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব হুৱেন ইউজিং মিডিয়া ডাটা, হুৱেন ইউজিং মিডিয়া ডাটা এইটো চাব আপোনালোকে। এইটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ দেখিব আপোনালোকৰ লগৰবিলাকে যি যিবিলাক ডকুমেণ্ট দিয়ে বা ফটো ভিডিঅ' অডিঅ' যি দিয়ে, সেইবিলাক অট'মেটিক ডাউনলোড হোৱা এইখিনি অন হৈ আছে, অট'মেটিক ডাউনলোড হোৱাৰ বাবে। আপোনালোকে যদি ডাউনলোড হ'ব নিবিচাৰে, হোৱাটো নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে এইটো কোনকেইটা ফটো ডাউনলোড হোৱা নিবিচাৰে, নে অডিঅ' নে ভিডিঅ' নে ডকুমেণ্টখন ফটো ডাউনলোড হোৱা নিবিচাৰে, সেইটো আপোনালোকে অফ কৰি দিব। যদি একো ডাউনলোড হোৱা নিবিচাৰে, তেনেহ'লে এইকেইটা গোটেইকেইটা অফ কৰি দিব, তাৰপিছত অ'কে কৰি দিব। তেতিয়া আপোনালোকৰ লগৰ বন্ধু বান্ধৱে যি হ'লেও দিলে আপোনালোকৰ অট'মেটিক ডাউনলোড হৈ নাযায়। তেতিয়া মেছেজটো আপোনালোকৰ শ্ব' কৰি থাকিব। সেই শ্ব' কৰাৰ পিছত আপোনালোকে ডাউনলোডত ক্লিক কৰিলেহে আপোনালোকৰ ডাউনলোড হ'ব, আপোনালোকৰ পাৰ্মিশ্যন নহয়। সেইটো আছিলে আপোনালোকৰ ছেকেণ্ড টিপছটো। এতিয়া কওঁ আপোনালোকক মই থাৰ্ড টিপছটো হ'ল, আপুনি এতিয়া যদি কীবৰ্ডখনত টাইপ কৰে এছ এম এছ টাইপ কৰাৰ পিছত যদি আপোনালোকে এই এণ্টাৰ বুটনটো যদি আপোনালোকে চেণ্ড কৰিব বিচাৰে, বা কীবৰ্ডত টাইপৰ পিছত আপোনালোকে যদি এণ্টাৰ নকৰি যদি চেণ্ড কৰিব বিচাৰে ডাইৰেক্ট এইটো এণ্টাৰ বুটনত, তেতিয়াহ'লে সেইটো আপোনালোকে কৰিব পাৰে। সেইটো ছেটিংটো মই আপোনালোকক দেখাইছোঁ। সেইটো কৰিলে আপোনালোকে যাব লাগিব, এই থ্ৰী ডটত গৈ আপোনালোকে ছেটিঙত যাব লাগিব। ছেটিঙত যোৱাৰ পিছত চাট অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। চাট অপশ্যনটো ক্লিক কৰিলে আপোনালোকে দেখা পাব যে এণ্টাৰ ইজ চেণ্ড, এনেদৰে এটা অপশ্যন ওলাব। এই অপশ্যনটো আপোনালোকে অন কৰিব। অন কৰিলে আপোনালোকক কীবৰ্ডখনত দেখাই দিছোঁ, আপোনালোকে যদি টাইপ কৰাৰ পিছত দেখা পাব আপোনালোকে এণ্টাৰটো বদলি আপোনালোকৰ চেণ্ড অপশ্যনটো ওলাইছে। এতিয়া মই যদি এইটো হেল্ল' লিখি যদি এণ্টাৰ নকৰি এতিয়া চেণ্ড কৰি দিওঁ এইটো, তেতিয়া আপোনালোকৰ এইটো ডাইৰেক্ট চেণ্ড হৈ যাব। এইটো আপোনালোকে কৰিব পাৰে। এইটো আছিলে আপোনালোকৰ থাৰ্ড টিপছটো। তাৰপিছত এতিয়া ক'ম আপোনালোকক মই ফ'ৰ্থ টিপছটো হ'ল, আপোনালোকে যদি এতিয়া মেছেজ এটা কোনোবা ভাল লাগিছে আপোনাৰ এইটো মেছেজ যদি ভাল লাগিছে, তেতিয়াহ'লে আপোনালোকে এইটো মেছেজটো হেৰি কৰিব পাৰে। এইটো মেছেজ আপোনালোকে ষ্টাৰ্ট কৰি থ'ব। এইটো ষ্টাৰো দেখিছে আপোনালোকে, এইটো মেছেজটো এইটো ষ্টাৰ, এইটো ষ্টাৰটো কৰি থ'ব, আপোনালোকৰ এইটো ফেভাৰেট মেছেজ এৰিয়াত সোমাই যাব। এইটো ষ্টাৰটো কোনোবা ভিডিঅ' অডিঅ' ফটো যদি আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে এইটো ষ্টাৰ্ট কৰি থ'ব। তেতিয়া আপোনালোকৰ এই মেছেজকেইটা ক'ত থাকিব আপোনালোকক মই এইটো দেখাইছোঁ, পিছত আপোনালোকে এইটো ধুনীয়াকৈ পঢ়িব পাৰিব। ষ্টাৰ্ট কৰি থ'লে যদি ভাল লাগে কোনোবা ফটো চটো ভিডিঅ' এইবিলাক, তেতিয়া আপোনালোকে সেইটো মেছেজটো পাবলৈ হ'লে আপোনালোকৰ যদি ডিলিট হৈ যায় কেনেবাকৈ, তেতিয়া সেইবিলাকো পাই যাব আপোনালোকে। এইটো থিয়েটাৰত গৈ পিনে ষ্টাৰ্ট মেছেজত ক্লিক কৰিব।
ষ্টাৰ্ট মেছেজত ক্লিক কৰাৰ পিছত আপোনালোকে দেখি পাব আপোনালোকৰ কাৰ কাৰ আপোনালোকে কাৰ কাৰ কি মেছেজ ষ্টাৰ্টত আপোনালোকে থৈছে, মানে পচন্দৰ যিবিলাক মেছেজ সেইবিলাক যদি আপোনালোকে ইয়াত থৈছে তেতিয়াহ'লে সেইবিলাক আপোনালোকে ইয়াত দেখা পাব। সেইটো আছিলে আপোনালোকৰ 4 নম্বৰ টিপছটো। এতিয়া মই 5 নম্বৰ টিপছটো আপোনালোকক, 5 নম্বৰ টিপছটো হ'ল আপোনালোকক যদি এতিয়া কোনোবাই মেছেজ দিয়ে বা আপোনালোকে কাৰোবালৈ মেছেজ দিয়ে, ৰিপ্লাই যদি দিয়ে, আপুনি চালে ধৰি লওক এতিয়া মেছেজটো ৰিপ্লাই নিদিলে, সেইটো আপোনালোকে ৰিপ্লাই দিয়া নিদিয়া কেনেকৈ কৰিব, কেনেকৈ তেওঁলোকে ভাবিব যে ইমান দেৰিলৈকে থাকিও মোৰ ৰিপ্লাইটো নিদিলে, মইতো 2:25 দিছোঁ, 2:26লৈকে যদি থাকিও অনলাইন আপুনি ৰিপ্লাই নিদিলে, সেইটো আপোনালোকে কেনেকুৱা কেনেকৈ নেদেখা কৰিব পাৰে সেইটো মই আপোনালোকক ক'ম এতিয়া। এইটো আপোনালোকে কেতিয়ালৈকে অনলাইন আছিলে সেইটো যদি নেদেখা কৰিব বিচাৰে তেতিয়া আপোনালোকে যাব লাগিব 3 ডটত। 3 ডটত গৈ পিনে আপোনালোকে ছেটিঙত যাব, ছেটিঙত গৈ আপোনালোকে একাউণ্টত যাব, একাউণ্টত গৈ প্ৰাইভেচি বুলি এটা অপশ্যন পাব, প্ৰাইভেচিত যাব। প্ৰাইভেচিত যোৱাৰ পিছত আপোনালোকে লাষ্ট চিন, লাষ্ট চিন বুলি দেখা পাব অপশ্যন এটা, সেই লাষ্ট চিনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকে দেখিব যে 3টা অপশ্যন পাব আপোনালোকৰ, এভ্ৰিৱান গৈ থাকিলে মানে আপোনালোকৰ ছেভ কৰা কণ্টেক্ট আৰু নকৰা কণ্টেক্ট যোনে হ'লেও মেছেজটো আপোনালোকৰ লাষ্ট চিন চাব পাৰে কেতিয়ালৈকে অনলাইন আছিলে। আৰু যদি আপোনালোকে মায়ে কণ্টেক্ট কৰি থয় তেতিয়া আপোনালোকৰ অকল কণ্টেক্ট নাম্বাৰখিনিহে গম পাব যে কেতিয়ালৈকে আপুনি অনলাইন আছিলে। যদি ন' বডি কৰি থয় তেতিয়া আপোনালোকো কোনো নাজানে যে কেতিয়ালৈকে আপুনি অনলাইন আছিলে, মেছেজটো চাই পিনে কেতিয়ালৈকে অনলাইন আছিলে, সেইটো কেতিয়া আপোনালোকে হোৱাটছএপৰ পৰা আঁতৰি গ'ল সেইটো কোনো গম নাপাব। আপোনালোকে এইটো নিজে কৰি থ'ব পাৰে, কোনটো কৰে ন' বডি কৰিলে আপোনালোকৰ কোনো গম নাপায় যে কেতিয়ালৈকে আপোনালোকে অনলাইন আছিলে, সেইটো আপোনালোকে কৰি ল'ব পাৰে। এইটো আছিলে আপোনালোকৰ 5 নম্বৰ টিপছ। এতিয়া আমি 6 নম্বৰ টিপছটোৰ কথা ক'ম। 6 নম্বৰ টিপছটো হ'ল আপোনালোকৰ যদি প্ৰফাইল পিকচাৰখন অকল আপোনালোকৰ মায়ে কণ্টেক্ট অকল কণ্টেক্ট নাম্বাৰখিনিয়ে চাব বিচাৰে বা চোৱাটো কৰি থ'ব পাৰে আপুনি, অন্য যাতে কোনো বেলেগ বেলেগ আপোনালোকৰ হোৱাটছএপ নাম্বাৰ যদি পাই যায়, হোৱাটছএপ নাম্বাৰ পোৱাৰ পিছত আপোনালোকৰ প্ৰফাইল পিকচাৰখন যদি চাব নোৱাৰে আপুনি কৰি থ'ব পাৰে, অকল নিজৰ কণ্টেক্ট নাম্বাৰখিনিয়ে চাব পৰা কৰি থ'ব পাৰে, আৰু কণ্টেক্ট নাম্বাৰখিনিও যদি চাব নোৱাৰা কৰিব বিচাৰে আপুনি তেতিয়াও কৰি থ'ব পাৰে। সেইটো কৰিবলৈ আপোনালোকে একাউণ্টত যাব লাগিব, আপোনাৰ একাউণ্টত গৈ প্ৰাইভেচিত যাব লাগিব। প্ৰাইভেচিত যোৱাৰ পিছত আপোনালোকে প্ৰফাইল ফটো অপশ্যন এটা পাব, প্ৰফাইল ফটো অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব যে এভ্ৰিৱান, এভ্ৰিৱান মানে এইটো আপোনালোকৰ হোৱাটছএপ যোনে যোনে ইউজ কৰে আপোনাৰ যদি নম্বৰটো পাই যায়, তাৰপিছত আপোনালোকৰ ফটোখন যদি নাম্বাৰটো ছেভ কৰাৰ পিছত অট'মেটিক ফটোখন ওলাই যায় হোৱাটছএপৰ ফটো কি দিয়া আছে, সেইটো যদি আপোনালোকে নেদেখুৱা কৰিব পাৰে মানে নেদেখা কৰিব পাৰে, সেইটো কৰিবলৈ আপোনালোকৰ মাই কণ্টেক্ট কৰিব লাগিব। মাই কণ্টেক্ট জৰি কৰে আপোনালোকৰ অকল মাই কণ্টেক্টছখিনিয়েহে আপোনালোকৰ হোৱাটছএপৰ প্ৰফাইল পিকচাৰখন চাব পাৰিব, বাকী অন্য কোনো প্ৰফাইল পিকচাৰ চাব নোৱাৰিব। যদি আপুনি ছেভ কৰে নম্বৰটো তেওঁৰ তেতিয়াহে আপোনাৰ হোৱাটছএপৰ প্ৰফাইলটো সেই চাব পাৰিব। আৰু যদি ন' বডি কৰি থয় আপোনালোকে তেতিয়া আপোনালোকৰ হোৱাটছএপ প্ৰফাইলটো কণ্টেক্টছ এনি বডি কোনো চাব নোৱাৰিব, মানে সেইটো আপোনালোকে কৰি থ'ব পাৰে নিজৰ ওপৰত কথাটো কোনটো কৰি থয় আপোনালোকে। যদি মাই কণ্টেক্ট কৰি থয় আপোনালোকে সাধাৰণতে এইটো মাই কণ্টেক্ট কৰি থ'ব লাগে নিজৰ কণ্টেক্ট নাম্বাৰখিনি আপোনাৰ প্ৰফাইল পিকচাৰখন চোৱাটো, যদি কোনোবা বেলেগে পাই যায় তেতিয়া আপোনাৰ হোৱাটছআপ নাম্বাৰটোত কি ফটো আছে কৰি ধৰিব নোৱাৰিব, কোনো আপুনি কোনোৱে এইটো ধৰিব নোৱাৰিব কেনেকুৱা আপুনি সেইটো চিনি নাপাব। সেইকাৰণে এইটো মাই কণ্টেক্ট কৰি থ'ব লাগে যদি অকল নিজৰ কণ্টেক্টখিনিৰ মাজত যদি এইটো দেখাব বিচাৰে প্ৰফাইল পিকচাৰখন। সেইটো আছিলে আপোনালোকৰ 6 নম্বৰ টিপছটো। 7 নম্বৰ টিপছটো মই ক'ম আপোনালোকক, চেঞ্জ নাম্বাৰ। চেঞ্জ নাম্বাৰ কৰিবলৈ আপোনালোকে একাউণ্টত যাব লাগিব, একাউণ্টত গৈ আপোনালোকে চেঞ্জ নাম্বাৰ বুলি অপশ্যনটো পাব, এই অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে চেঞ্জ নাম্বাৰ, আপোনালোকে এতিয়া যদি হোৱাটছআপ নাম্বাৰটো চেঞ্জ কৰে আপোনালোকৰ অ'ল্ড হোৱাটছআপ নাম্বাৰটো যদি কেনেবাকৈ আপোনালোকৰ ডিলিট হৈ গ'ল একাউণ্টটো, ডিলিট চৰি ডিলিট নহয় কেনেবাকৈ যদি পাহৰি গ'ল আপোনালোকে কিবা কিবি সেইটো যদি নাইকিয়া হৈ গ'ল, নাম্বাৰটো যদি ৰিজেক্ট হৈ গ'ল, এতিয়া আপোনালোকে একাউণ্টটো ডিলিট কৰিব নোৱাৰিলে আকৌতো সেইটো একাউণ্টৰ নাম্বাৰতে আপোনালোকে এইটো হোৱাটছআপ খুলিব নোৱাৰিব, তেতিয়া আপোনালোকৰ এইটো কৰি থ'ব পাৰে চেঞ্জ নাম্বাৰ। চেঞ্জ নাম্বাৰ আপোনালোকৰ হোৱাটছএপটো আকৌ এক্সট্ৰাকৈ বেলেগ এটা মোবাইলৰ পৰা আপোনালোকে হোৱাটছএপ চেঞ্জ কৰিলোঁ নাম্বাৰ বুলি মেছেজ দিব নালাগে লগৰবোৰ, তেতিয়াহ'লে এইটো যদি আপুনি কৈ দিয়ে এইটো চেঞ্জ নাম্বাৰ নেক্সট গৈ পিনে যদি আপুনি কৈ দিয়ে অ'ল্ড নাম্বাৰ, আপোনালোকে প্ৰথম অ'ল্ড নাম্বাৰ কোনটো আছিলে হোৱাটছএপ সেইটো ইনপুট কৰিব নাম্বাৰটো, আৰু নিউ এতিয়া কোনটো নাম্বাৰ হোৱাটছএপ কৰিব সেইটো আপোনালোকে ইয়াত দিব, দিয়াৰ পিছত আপোনালোকে নেক্সট কৰি দিব। নেক্সট কৰাৰ পিছত আপোনালোকৰ ওলাব, নেক্সট কৰাৰ পিছত আপোনালোকৰ এনেদৰে পেজখন ওলাব। পেজ ওলোৱাৰ পিছত আপোনালোকৰ নটিফাই মাই কণ্টেক্টছ এইটো ওলাব আপোনালোকৰ, এইটো যদি কৰি দিয়ে আপোনালোকৰ অল কণ্টেক্ট, অল কণ্টেক্টটো ওলাব আপোনালোকৰ মানে যিমান কণ্টেক্ট আছে নাম্বাৰ
আপোনালোকৰ সকলোৱে যাবগৈ যে আপোনাৰ হোৱাটছএপ নাম্বাৰটো এইটোৰ পৰা এইটোলৈ চেঞ্জ কৰিলে, পুৰণাটোৰ পৰা নতুনটোলৈ আপোনালোকে হোৱাটছএপ নাম্বাৰটো চেঞ্জ কৰিছে। আৰু যদি কণ্টেক্ট আই হেভ চাট দিছ চাট উইথ, মানে এইটো হৈছে আপোনালোকৰ অকল আপোনালোকে যোনকেইটা পাৰ্চনৰ লগত চাট কৰি আছিলে, যাৰ যাৰ লগত আপোনালোকে এছ এম এছ খেলি আছিলে, সেই কণ্টেক্টকেইটাক আপুনি অকল এছ এম এছটো চেণ্ড কৰিব বিচাৰিছে যে মোৰ হোৱাটছএপটো মোলৈ চেঞ্জ কৰিলোঁ নাম্বাৰটো, সেইটো আপোনালোকে কৰিব পাৰে। আৰু কাষ্টম এইটো আপোনালোকে চিলেক্ট কৰি পিনে কাক কালে কাক কালে পঠিয়াই সেইটো আপোনালোকে কৰিব পাৰে। এইটো এটা আছিলে, তাৰপিছত আপোনালোকে ডান কৰি দিব, ইয়াত ক্লিক কৰি ডান কৰি দিব যে আপোনালোকৰ সকলোৱে এছ এম এছটো যাবগৈ। ইয়াৰ পিছৰ টিপছটো মই আকৌ ক'ব লৈছোঁ আপোনালোকক। ইয়াৰ পিছৰ টিপছটো হ'ল আপোনালোকৰ যদি হোৱাটছএপটো কেনেবাকৈ আনইনষ্টল হৈ যায়, এইটো যদি আপোনালোকে কৰি নথয়, তেতিয়া আপোনালোকৰ আকৌ নতুনকৈ ফ্ৰেণ্ডখিনিৰ নাম ছিলেক্ট কৰি পিনে এছ এম এছ পঠাব লাগে। সেইটো যদি আপোনালোকে কৰিব নিবিচাৰে, আপোনালোকৰ যদি আগতে যেনেদৰে এছ এম এছ কৰি আছিলে সেনেদৰে যদি কৰিব বিচাৰে সকলোৰে লগত, তেতিয়া আপোনালোকে এইটো বেকআপ ছেটিংটো হেৰি কৰি থ'ব লাগিব। যদি আপোনালোকে বিচাৰে যে নাই মোৰ একদম হোৱাটছএপটো পুৰা নতুনকৈ লাগে, কাৰো নাম্বাৰ থাকিব নালাগে, মোৰ এছ এম এছ কনভাৰ্চন থাকিব নালাগে, তেতিয়াহ'লে আপোনালোকে এইটো নকৰিলেও হ'ব। আপোনালোকে যদি কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ এইটো চাটত যাব, চাটত যোৱাৰ পিছত আপোনালোকে দেখা পাব চাট বেকআপ, চাট বেকআপত আপোনালোকে ক্লিক কৰিব। চাট বেকআপত ক্লিক কৰিলে আপোনালোকে এনেদৰে পেজখন ওলাব, পেজ ওলোৱাৰ পিছত আপোনালোকে বেকআপ বেকআপটো গুগল ড্ৰাইভ এইটো আপোনালোকে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ এনেদৰে ঢেৰ ওলাব। আপোনালোকে যদি বিচাৰে যে মোৰ বেকআপ হ'ব নালাগে বা হোৱাটছএপটো মোৰ ডিলিট হোৱাৰ পিছত আকৌ আগৰ দৰে আহিব নালাগে, একদম সম্পূৰ্ণ নতুন হিচাপে আহিব লাগে, মই যাক যাক ছিলেক্ট কৰি আকৌ নতুনকৈ মেছেজ লিখোঁ চেণ্ড কৰোঁ তেওঁলোকে মোক এছ এম এছ কৰিব বিচাৰে, তেতিয়া নেভাৰ কৰি থ'ব। আপোনালোকৰ নতুনকৈ আকৌ হোৱাটছএপটো আহি যাব প্ৰথমৰ পৰা, মানে এছ এম এছ কৰা হেয়াত চাটত কোনো নাথাকে, আকৌ নতুনকৈ আপুনি এছ এম এছ দিলে আহিব। যদি আপোনালোকে ডেইলি কৰিছে তো হোৱাটছএপটো যদি আনইনষ্টল হৈ যায়, এতিয়া আকৌ নতুনকৈ ইনষ্টল কৰিলে অকল আজিৰ দিনটোলৈকেহে আপুনি আজিৰ দিনটোত যি যি মেছেজ কৰিছে কৰিছিলে সেইখিনিহে আপোনাৰ চাটত আহি যাব, তেতিয়া যদি আপোনালোকে ডেইলি কৰি থয়। যদি আপোনালোকে উইকলি কৰি থয় তেতিয়া আপোনালোকৰ আগৰ সপ্তাহটোত যিখিনি মেছেজ কৰিছিলে নতুনকৈ হোৱাটছএপটো আনইনষ্টল হোৱাৰ পিছত ইনষ্টল কৰোঁতে আগৰ উইকটোত যদি যোনবিলাকত আপুনি মেছেজ কৰিছে যাৰ যাৰ লগত, সেই গোটেই সপ্তাহটোৰ মেছেজখিনি আপোনাৰ হোৱাটছএপত আহি যাব চাট। এই যদি মন্থলি কৰিছে আগৰ মন্থটোত যদি আনইনষ্টল হৈ যায় হোৱাটছএপটো নতুনকৈ ইনষ্টল কৰাৰ পিছত আপোনালোকৰ যদি আকৌ গোটেই মাহটোত যিমান আমি মেছেজ কৰিছিলোঁ সেইটো যদি লাগে আপোনালোকৰ, তেতিয়া মন্থলি আপোনালোকে কৰি থ'ব পাৰে, মন্থলিটো ক্লিক কৰি থ'ব পাৰে। মন্থলি যদি ক্লিক কৰি থয় আপোনালোকৰ আজিলৈকে আপোনালোকে মাহত যিমান এছ এম এছ কৰিলে মাহটোত লাষ্ট মন্থত গোটেই মাহৰ মেছেজখিনি আপোনাৰ হোৱাটছএপত আকৌ নতুনকৈ আহি যাব, তাৰপিছত আপোনালোকে এইটো চেঞ্জ কৰিব পাৰে। এইটো সাধাৰণতে ডেইলি উইকলি এইটো যোনটো হয় আপোনালোকৰ নিজৰ ইচ্ছা, এইটো উইকলি থ'লে বেছি ভাল হ'ব, বেছি মেছেজ নাহিব। যদি এমাহৰ আগৰ পৰা মেছেজ আমি চাব বিচাৰোঁতো মেছেজটো বহুত হৈ যাব, সেইকাৰণে আমি এইটো উইকলি কৰি থ'লে ভাল হ'ব, আমাৰ কম মেছেজ আহিব আমাৰ চাট কৰাটো হেৰিয়ত। এইটো আছিলে আপোনালোকৰ এটা টিপছ। আৰু এতিয়া একদম শেষৰ টিপছটো ক'বলৈ লৈছোঁ মই আপোনালোকক, শেষৰ টিপছটো হৈছে আমি চাট কৰোঁ, চাট কৰিলে আমি মেছেজ যদি দিওঁ, আমি এই পাছৰ আমাৰ ৱালপেপাৰখন কেনেকৈ আমি চেঞ্জ কৰিম, পাছৰ ৱালপেপাৰখন আমি কেনেদৰে চেঞ্জ কৰিম সেইটো আমি চাম আজি। এই পাছৰ ৱালপেপাৰখন, পাছৰ ৱালপেপাৰখন আপোনালোকে নিজৰ মৰ্জিছেও দিব পাৰে। এইটো আপোনালোকে এইটো কৰিবলৈ থিয়েটাৰত যাব লাগিব, থিয়েটাৰত গৈ ছেটিঙত গ'লে আপোনালোকৰ চাট বুলি ল'ব, চাটত আপোনালোকে ক্লিক কৰিলে ৱালপেপাৰ বুলি এটা অপশ্যন পাব, ৱালপেপাৰ যদি আপোনালোকে ক্লিক কৰে তেতিয়া আপোনালোকৰ ক'ত ফটো আছে তাত যাব, গেলাৰী, এই ৱালপেপাৰ লাইব্ৰেৰী আছে যদি ৱালপেপাৰ লাইব্ৰেৰীত যাব, গেলাৰীত গ'লে আপোনালোকৰ নিজৰ চুজ কৰিব পাৰিব ফটো এখন, কোনোবা ফটো এখন, এতিয়া যদি মই এখন ফটো চুজ কৰিলোঁ এখন ফটো আহি যাব আপোনালোকৰ এনেকৈ, এতিয়া আপোনালোকে চাব পাৰে মোৰ চাট কৰিলে এইটো পাছৰ বেকগ্ৰাউণ্ড পিকচাৰখন চেঞ্জ হৈ গ'ল এইখন। আৰু যে এই আপোনালোকে এই যোনটো চাট কৰিব চাটৰ আপোনালোকৰ মেছেজখিনি আপোনালোকৰ স্মল লাৰ্জ এনেকৈ কৰিব পাৰে, সেইটো কৰিবলৈ আপোনালোকৰ যাব লাগিব চাটত, ছেটিঙত গৈ চাট ক্লিক কৰিব, চাটত ক্লিক কৰিলে আপোনালোকৰ এইটো দেখা পাব ফ্ৰণ্ট চাইজ, ফ্ৰণ্ট চাইজত আপোনালোকে যদি চাট স্ক্ৰীণখনৰ যদি আপোনালোকে চাট স্ক্ৰীণখনৰ আখৰখিনি যদি সৰু কৰিব বিচাৰে মিডিয়াম হ'লে মিডিয়াম কৰি ল'ব পাৰে, আপোনালোকে স্মল যদি বিচাৰে আপোনালোকে দেখা পাব কিমান সৰু সৰুকৈ ল'ব চাট কৰিলে আপোনালোকৰ এছ এম এছখিনি, চাট যদি কৰি দিয়া আমি এছ এম এছখিনি দেখিছে এইবোৰ সৰু সৰুকৈ ওলাইছে, যদি আমি মিডিয়াম কৰি লওঁ তেতিয়াহ'লে আপোনালোকক দেখাই দিছোঁ মিডিয়াম হৈ যাব আখৰখিনি, মিডিয়াম কৰিলে আমাৰ অলপ ডাঙৰ ডাঙৰকৈ ওলাব এইখিনি আখৰখিনি,
দেখা পাইছে আপোনালোকৰ একদম মিনিমাম চাইজত আহিছে। এইকেইটা আছিল আপোনালোকৰ 10টা যি টিপছ হোৱাটছএপৰ দিলোঁ, এইকেইটা আপোনালোকে ছেটিং কৰি থ'ব পাৰে, আপোনালোকৰ হোৱাটছএপ চলোৱাত অতি সহজ হ'ব। চ' আজিলৈ ভিডিঅ'টো ইমানেই, ভাল লাগিলে লাইক কৰিব, ছাবস্ক্রাইব কৰি ল'ব চেনেলটো, আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব, যাতে মই আপলোড দিয়া নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অতি ততালিকে সোনকালে পায় আৰু ভিডিঅ'টো চাব পাৰে, আৰু লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰে যেন। ধন্যবাদ।